এখন আছে আমার ধুনিয়া বগীবিল, বগীবিল এটা দৃশ্য। আজি আমি আজি 1 জানুয়ারী আৰু বছৰটোৰ প্ৰথম দিন, তো ভাবিলো ক'ৰবাত পিকনিকলৈ যাওঁ। তো এখানে সকলো জায়গাতে বহুত বেছি ভিৰ হয়, এখানে ভাবিলো লং ড্রাইভতে যাওঁ। তো আমি দুজনে ওলালো, মই আৰু হাজবেণ্ডে ওলালো, লগতে দাদা আৰু বৌ আৰু ভতিজাটো তাহাঁতি ওলালে। বহুত বেছি ভাল লাগিলে, গ'লো এনজয় কৰিলো আৰু খাবৰ কাৰণে গাড়ীতে লৈ গ'লো, নিজৰ ঘৰতে বনাই মেলি। তো বহুতে বেছি ভাল লাগিলে। এয়া আমি আহি থাকোঁতে ৰাস্তাত বনোৱা নহ'ল, আহিলোঁ অৰুণাচলৰ বৰ্ডাৰ সোমাবৰ কাৰণে, পাচিঘাটলৈ যাবৰ কাৰণে পাছ বনাব লাগে। পাছ বনালে এতিয়া আমি আহি পাচিঘাটৰ যিখন দলং হয়, দলঙত পালোঁ। ইমান ধুনীয়া, ইমান মনোমোহা পৰিৱেশ, বহুতেই বেছি ভাল লাগিলে। ভিডিঅ'টো বহুত বেছি বনোৱা নহ'ল, অলপ দৃশ্যটো দেখালোঁ আপোনালোকক। গৈ আমি গ'লোঁ অৰুণাচল, তাতে কেইবাটাও পইণ্ট আছে, পইণ্টকেইটা চাব গ'লোঁ পাচিঘাটৰ। তাত ইমান মানে বহুত ধুনীয়া হয়। দলংখনৰ তললৈ নগ'লোঁ আৰু, যিহেতু আমাৰ ওচৰত সময় বহুতো কম আছিল, আৰু যিহেতু 1 জানুৱাৰী হয়, বহুতেই বেছি ভিৰ হয়, সোনকালে উভতিও আহিব লাগিব। আৰু বহুত দূৰো হয়, মোৰ 4 ঘণ্টামান লাগিলে মৰাণৰ পৰা যাওঁতে। তো এয়া আমি গ'লোঁ, বহুত বেছি ভাল লাগিলে। একচুৱেলি যিটো যোৱাৰ যিটো ৰাস্তাটো হয় ন, বহুতেই বেছি ধুনীয়া হয়, ইমান ভাল লাগে ন, মানে লং ড্ৰাইভত যাবলৈতো বহুতেই বেছি ভাল। আৰু কি হয়, কেইবাজনো মানুহ লগ লাগি গ'লে বেছি ভাল লাগে, 4-5 জনমান গ'লে অলপ ফূৰ্তি কৰি যোৱা হয়, বহুতেই বেছি ভাল লাগে। তাতে ঝৰ্ণা আছে, ঝৰ্ণা পানীৰ লগত খেলিলোঁ, বহুত ফটো উঠিলোঁ, বহুতেই বেছি ভাল লাগিল। আপোনালোকেও যাব পাৰে, পাচিঘাট বহুত ধুনীয়া জেগা হয়। তো আজিলৈ ইমানেই, যদি ভিডিঅ'টো ভাল লাগিল শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।